হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু গঞ্জ ষ্টাডি চেণ্টাৰ টেট সম্পৰ্কীয় আজি এটা বিশেষ বাতৰি আপোনালোকক অৱগত কৰিবলৈ লৈছোঁ যোৱাকালি একাংশ টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে কাহিলীপাৰাত যি প্ৰতিবাদ সাব্যস্ত কৰিলে সেই প্ৰতিবাদটো আজি বাতৰি কাকতত প্ৰকাশ পালে গতিকে সেই বাতৰি কাকতত প্ৰকাশ পোৱা এই বাতৰিটো আপোনালোকক এই মুহূৰ্তত অৱগত কৰিবলৈ লৈছোঁ গুৱাহাটী বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ বি এড প্ৰাৰ্থীৰ আবেদনৰ সীমা চাৰিদিনলৈ বৃদ্ধিৰ দাবী টেট উত্তীৰ্ণৰ প্ৰতিবাদত উত্তাল কাহিলীপাৰা ৰাজ্যৰ টেট উত্তীৰ্ণৰ নিয়মীয়া ডি এল এডৰ দুহেজাৰ ওঠৰ বিছ বৰ্ষৰ সকলো প্ৰশিক্ষাৰ্থীৰ লগতে বি এড শিক্ষাৰ্থীৰ বিভিন্ন দাবীক লৈ আজি প্ৰতিবাদ উৎ প্ৰতিবাদত উত্তাল হৈ পৰিল কাহিলীপাৰাস্থিত প্ৰাথমিক শিক্ষা সঞ্চালকালয় ডি এল এড প্ৰশিক্ষাৰ্থী আৰু বি এড শিক্ষাৰ্থীসকলে তেওঁলোকৰ দাবীসমূহ শীঘ্ৰে মানি ল'বলৈ শিক্ষা বিভাগক আহ্বান জনায় উল্লেখ যে এচ চি ই আৰ টিৰ অধীনত নিয়মীয়া ডি এল এডৰ দুহেজাৰ ওঠৰ বিশ বৰ্ষৰ টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ লগতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ আৰু বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ বি এড প্ৰাৰ্থীসকলৰ বাবে অনলাইন আবেদনৰ ব্যৱস্থা পুনৰ চাৰিদিনৰ বাবে খুলি দিয়া আৰু প্ৰাৰ্থীসকলৰ আবেদন সংশোধনৰ ব্যৱস্থা অথবা নতুনকৈ আবেদনৰ ব্যৱস্থাৰ দাবীত এই প্ৰশিক্ষাৰ্থী আৰু বি এড শিক্ষাৰ্থীসকলে প্ৰতিবাদ সাব্যস্ত কৰে প্ৰশিক্ষাৰ্থীয়ে আৰু বি এড শিক্ষাৰ্থীসকলে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ প্ৰাথমিক শিক্ষা সঞ্চালকৰ জৰিয়তে প্ৰেৰণ কৰা স্মাৰক পত্ৰখনত উল্লেখ কৰিছে যে হাইস্কুল শিক্ষকৰ বিজ্ঞাপনটো গুৱাহাটী বিশ্ববিদ্যালয়ৰ বি এড শিক্ষাৰ্থীৰ অনুৰোধৰ প্ৰতি লক্ষ্য ৰাখি দুবাৰকৈ আবেদনৰ সময়সীমা বৃদ্ধি কৰিলে একেধৰণৰ সমতা আৰু ন্যায় ডি এল এডৰ প্ৰশিক্ষাৰ্থীসকলক দিব লাগে আৰু শীঘ্ৰে পুনৰ আবেদন গ্ৰহণ কৰিব লাগে একেখন অসমৰে একেবৰ্ষৰ তেজপুৰ বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু অসম বিশ্ববিদ্যালয়ৰ বি এড শিক্ষাৰ্থীসকলে ফলাফল সোনকালে পোৱা বাবে আবেদন কৰিব পাৰিলে কিন্তু এচ চি ই আৰ টি ডি এল এড গুৱাহাটী বিশ্ববিদ্যালয় আৰু বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ যি বি এড শিক্ষাৰ্থীসকলে বঞ্চিত হ'ল সেয়ে থাকি যোৱা চাৰিশৰ পৰা চাৰিশ পঞ্চাছগৰাকী প্ৰাৰ্থীক আবেদন কৰাৰ সুবিধা দিবলৈ প্ৰশিক্ষাৰ্থী আৰু শিক্ষাৰ্থীসকলে দাবী জনায় নিশ্চয় আপোনালোকে বুজি পাইছে যে যিখিনি ডি ই ৰেগুলাৰ পোষ্টক বা এল পি আৰু ইউ পি ই টেটৰ যিখিনি একাংশ বঞ্চিত প্ৰাৰ্থী সেই প্ৰাৰ্থীসকলে আবেদন কৰিব নোৱাৰাৰ ফলত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিলে আৰু তেওঁলোকৰ কাৰণে পুনৰ যাতে আবেদন কৰিব পাৰে তাৰ ব্যৱস্থা কৰি দিবৰ কাৰণে প্ৰতিবাদটো সাব্যস্ত কৰা হৈছিলে গতিকে পৰৱৰ্তী সময়ত শিক্ষা বিভাগে কি ব্যৱস্থা লয় গতিকে সেইটো বহুত লক্ষণীয় হ'ব গতিকে আজিৰে ভিডিঅ'টোৰ জৰিয়তে মই এইখিনি কথাই আপোনালোকক অৱগত কৰালোঁ গতিকে থেংক ইউ থেংক ইউ ফৰ ৱাচিং জয় অসম